কবিতাৰ শিৰোনাম শতবাগ, কথা অনেক কৌশিক ফুকন, পাঠ জিতু কুৰ্মী। হ'ল হ'ল শতবাগ আজি অসমীয়া ৰাইজ, হ'ল হ'ল শতবাগ আজি অসমীয়া ৰাইজ। শংকিত আজি জাতিৰ প্ৰাণ, প্ৰমাণিত আজি জাতিৰ দালাল। কোনে বুজিব বেদনা অসমীয়াইৰ, কোনে দিব আগুৱাই হাত সহায়ৰ। ওলাই আহা অসম সন্তান, বচাব লাগে জাতিৰ মান। ওলাই আহ পথলৈ, যাওঁ বল ৰণলৈ। নিদিওঁ যাবলৈ অথলে শ্বহীদৰ তেজক, লাগিলে পুনৰ সোঁৱৰিম শৰাইঘাটৰ ৰণক। বল বল ওলাই বল, জাতিদ্ৰোহীক খেদো বল। অতীতৰ বদনক আকৌ এবাৰ ধৰোগৈ বল, অতীতৰ বদনক আকৌ এবাৰ ধৰোগৈ বল। নিদিবি সবৰুদ্ধ প্ৰতিবাদ, মনত ৰাখিবি আইৰ আশীৰ্বাদ। লৈছো লক্ষ্য শত্ৰুক ভেদা, কৰিছো পণ পদনক কটা। হৈছে অনুবোদন জাতি ধ্বংসী বিধেয়কখন, ৰচিছে খেলখন জাতিক বেচা দলিলখন। হাতে হাতে ল শেংদাংখন, কাটো বল বদনক ভৰি চেলেকা দালালক। যুঁচি যাম কৰি যাম, দেশক ৰখাম জাতিক বচাম। নাকান্দিবি আই, আছো আমি তোৰ লগত সদায়, আছো আমি তোৰ লগত সদায়।